নমস্কাৰ, স্বাগতম জনাইছোঁ স্মাৰ্ট জ্ঞান ইউটিউব চেনেলটোলৈ। এই চেনেলটিৰ জৰিয়তে আপোনালোকক চাকৰি সম্পৰ্কীয় লগতে শিক্ষা সম্পৰ্কীয় বিভিন্ন তথ্য দিবলৈ যত্ন কৰি আছোঁ। যদি সেই ভিডিঅ'বিলাক ভাল পায় তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। এই চেনেলটিৰ জৰিয়তে শুদ্ধ তথ্য লৈ আহিবলৈ মই সদায় যত্ন কৰি আহিছোঁ, গতিকে আপোনালোকে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আজি এটা কথা কওঁ যে ভেকেঞ্চি ন'টিফিকেশ্যন এটা ওলাইছে ASDME আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিৰ কথা আপোনালোকে জানে। তাত বহুকেইটা পোষ্ট ওলাইছে আৰু কণ্ট্ৰেক্ট বেচিছত বহুকেইটা পোষ্ট ওলাইছে। আৰু আপোনালোকে চাওক যে এপ্লিকেশ্যন ফৰ্ম এখন লাগিব, সেই এপ্লিকেশ্যন ফৰ্মখন ৱেবছাইটত পাব, অনলাইন মোডতে আপোনালোকে ৱেবছাইটত পাই যাব। তাৰপিছত আপোনালোকে সেই এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰি আপোনালোকে পঠাব লাগিব। লগত আপোনালোকে ডকুমেণ্টছখিনি গাঁঠি দিব লাগিব, চাৰ্টিফিকেট, মাৰ্কশ্বীট, ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটো, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট এটচেট্ৰা আপোনালোকে গাঁঠি পঠাই দিব লাগিব। মনত ৰাখিব, কণ্টেক্ট বেচিছ আণ্ডাৰ ASDME আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি। এতিয়া আপোনালোকৰ এটা কথা, দি এপ্লিকেণ্ট মে হেভ টু এপিয়াৰ ফৰ আ ৰিটেন টেষ্ট বা ইণ্টাৰভিউ এট আ ভেনিউ ডেট এণ্ড টাইম এজ ডিচাইডেড এণ্ড ডাইৰেক্টেড বাই দ্য অথৰিটি। তেওঁলোকে কৈছে ৰিটেন টেষ্ট বা ইণ্টাৰভিউ দিব লগা হ'ব পাৰে, আৰু সেই অথৰিটি যেতিয়া জনায় তেওঁলোকে ৱেবছাইটত জনাব, আপোনালোকে গম পাই যাব। আৰু তাৰ বাবে কোনো ধৰণৰ টি এ দিয়ে তেওঁলোকে নিদিয়ে। এতিয়া চাওক কি কি পোষ্ট আছে। ছ'চিয়েল ডেভেলপমেণ্ট স্পেচিয়েলিষ্ট এটা, এনভাইৰমেণ্টেল স্পেচিয়েলিষ্ট এটা, কমিউনিকেশ্যন স্পেচিয়েলিষ্ট এটা, ফিনেন্স মেনেজমেণ্ট স্পেচিয়েলিষ্ট এটা, নেশ্যনেল প্ৰক্ৰিউৰমেণ্ট স্পেচিয়েলিষ্ট এটা। দ্য এপ্লিকেশ্যন কমপ্লিট ইন দ্য ৰেচপেক্ট ইন দ্য প্ৰেছক্ৰাইব এপ্লিকেশ্যন ফৰ্ম এণ্ড এলং উইথ টেষ্টিং মেইল শ্বুড বি ছাবমিটেড অন অৰ বিফ'ৰ 16/6/2021 3 PM এড্ৰেছটো ইমান, অৰ্থাৎ 16 তাৰিখৰ আগতে আপোনালোকে পঠাই দিব লাগিব। আবেদন কৰিবলৈ হ'লে যিখন এপ্লিকেশ্যন ফৰ্ম, সেই এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ৱেবছাইটত পাই যাব। ৱেবছাইটটো www.asdma.gov.in, এই ৱেবছাইটত এপ্লিকেশ্যন ফৰ্মখন পাই যাব। লগতে টেষ্টিং মেইলছখিনি আপোনালোকে গাঁঠি পঠিয়াব লাগিব এই এড্ৰেছটোলৈকে। দ্য চিফ এক্সিকিউটিভ অফিচাৰ আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি ASDME এনচিলাৰি ব্লক 1 অপজিট SBI ছেক্ৰেটাৰী ব্ৰাঞ্চ জনতা ভৱন দিছপুৰ গুৱাহাটী 7-81-006 আসাম। গতিকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব, আৰু আপোনালোকে যদি ইলিজিবল তেনেহ'লে সবিশেষ তথ্য ৱেবছাইটত চাই, ৱেবছাইটটো পুনৰবাৰ আপোনালোকক মই দেখাই দিছোঁ, এই ৱেবছাইটটোত চাই ASDME.gov.in এই ৱেবছাইটত চাই আপোনালোকে আবেদন কৰি দিব পাৰে। ভিডিঅ'টো চোৱাৰ বাবে বহু বহু ধন্যবাদ।